নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। অসম চৰকাৰে ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে যি দুদিনীয়া স্পেচিয়েল লিভৰ ঘোষণা কৰিছিল, সেই লিভৰ সন্দৰ্ভত এক বিশেষ নিৰ্দেশনা আজি প্ৰকাশ পাইছে আৰু এই ভিডিঅ'টোত সেই ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি প্ৰতিগৰাকী আসাম গভ এমপ্লয়িজৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ্ভেটোসকল, এইখন হৈছে অসমৰ মাননীয় ৰাজ্যপাল মহোদয়ৰ দ্বাৰা জাৰি কৰা এখন বিশেষ গভমেণ্ট নটিফিকেশ্যন আৰু এই নটিফিকেশ্যনখন আজি অৰ্থাৎ 1 ফেব্ৰুৱাৰী 2023 তাৰিখে জাৰি কৰা হৈছে। ইয়াৰ মূল বিষয়টো হৈছে যে অসম চৰকাৰে ৰাজ্যিক কৰ্মচাৰীসকলক যি দুদিনীয়া স্পেচিয়েল লিভ দিয়াৰ কথা ঘোষণা কৰিছিল নিজৰ পিতৃ মাতৃৰ লগত সময় কটাবৰ বাবে, সেই সন্দৰ্ভত এক নতুনকৈ কিছু নিৰ্দেশনা প্ৰকাশ কৰিছে যে এচেঞ্চিয়েল ছাৰ্ভিচৰ লগত যিসকল কৰ্মচাৰী জড়িত হৈ আছে, পুলিচ হওক, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ হওক বা হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ, এনেধৰণৰ যিসমূহ ডিপাৰ্টমেণ্ট আছে এচেঞ্চিয়েল ছাৰ্ভিচৰ লগত জড়িত, সেই ডিপাৰ্টমেণ্টসমূহত কৰ্মৰত কৰ্মচাৰীসকলক ফেজ ৱাইজ এই ছুটি গ্ৰহণ কৰিবৰ কাৰণে এই নটিফিকেশ্যনখনৰ জৰিয়তে জনোৱা হৈছে। আৰু কোৱা হৈছে যে এই বিভাগসমূহত কৰ্মৰত কৰ্মচাৰীসকলৰ 1/4 কৰ্মচাৰীয়ে ফেজ ৱাইজ এই ছুটি গ্ৰহণ কৰিব পাৰিব। এই ব্যৱস্থাটো এইকাৰণেই কোৱা হৈছে যে কাৰণ এই ছাৰ্ভিচসমূহৰ লগত জড়িত কৰ্মচাৰীসকলে ইমাৰ্জেঞ্চি ছাৰ্ভিচ প্ৰদান কৰি আছে পাব্লিকক, গতিকে এই ইমাৰ্জেঞ্চি ছাৰ্ভিচ বা এচেঞ্চিয়েল ছাৰ্ভিচসমূহত যাতে কোনো ধৰণৰ ব্যাঘাত বা অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বাকী যিসকল অন্যান্য কৰ্মচাৰী আছে সেইসকল কৰ্মচাৰীৰ বাবে আগৰ দৰেই তেনেদৰে গতানুগতিকভাৱে সেই ছুটি গ্ৰহণ কৰিব পাৰিব। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।